মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছত আমি দ্বিঘাত সূত্ৰ প্ৰয়োগ কৰি দ্বিঘাত সমীকৰণ সমাধান কৰিছোঁ। এতিয়া আমি দ্বিঘাত সমীকৰণ বনাই লৈ তাক সমাধান কৰাৰ অংকও ইয়াৰ আগৰ ক্লাছত দিছোঁ। গতিকে আজি আকৌ মই তাৰে কেইটামান অংক আলোচনা কৰিবলৈ লৈছোঁ। কুৱেশ্যন নম্বৰ মই 8 লৈছোঁ। 8 নম্বৰ কুৱেশ্যনটো, এখন ট্ৰেইনে সমান দ্ৰুতিত 360 কিলোমিটাৰ ভ্ৰমণ কৰে। যদি ইয়াৰ দ্ৰুতি ঘণ্টাত 5 কিলোমিটাৰ বেছি হ'লেহেঁতেন ই একেটা ভ্ৰমণৰ সময় 1 ঘণ্টা কম ল'লেহেঁতেন। ট্ৰেইনখনৰ দ্ৰুতি কিমান? এতিয়া আমি ধৰি লওঁ, ধৰা হ'ল ট্ৰেইনখনৰ দ্ৰুতি x কিলোমিটাৰ পাৰ ঘণ্টা ধৰি ললোঁ, আৰু যদি ঘণ্টাৰ দ্ৰুতি 5 কিলোমিটাৰ বাঢ়ে, ঘণ্টাত 5 কিলোমিটাৰ বাঢ়িলে দ্ৰুতি হ'ব x + 5 কিলোমিটাৰ পাৰ ঘণ্টা। গতিকে ট্ৰেইনখন গৈ আছিলে x কিলোমিটাৰ দ্ৰুতিত, আৰু যেতিয়া স্পীড 5 কিলোমিটাৰ বাঢ়ি গ'ল, তেতিয়াহ'লে তাৰ দ্ৰুতিটো হ'ব x + 5 কিলোমিটাৰ পাৰ ঘণ্টা। এতিয়া আমি যদি গতিৰ সূত্ৰলৈ যাওঁ, যে দ্ৰুতি ইকুৱেলটো দূৰত্ব ডিভাইডেড বাই সময়। কিন্তু সময় ইকুৱেল তেতিয়াহ'লে কি হ'ব? দূৰত্ব ডিভাইডেড বাই দ্ৰুতি। এতিয়া প্ৰথমতে যিমান স্পীডত গৈছিলে, পিছৰ বাৰত স্পীড বেছি ল'লে। কিন্তু স্পীড বেছি ল'লে মানে কি? সময় কমকৈ লাগিব। গতিকে প্ৰথম যিটো দ্ৰুতিত গৈ আছে তাত যিমান সময় লাগিব, তাতকৈ এই দ্ৰুতিত গ'লে সময় কমকৈ লাগিব। আৰু কিমান কম লাগিব বুলি কৈছে? যে 1 ঘণ্টা কম লাগিব। গতিকে আমি চৰ্টত এনেধৰণে ভৰাম যে প্ৰশ্নমতে 360 কিলোমিটাৰ আছিলে, 360/x, প্ৰথম সময় একেই লৈছে 360/x, 360 কিলোমিটাৰ, আৰু বেগ হৈ দ্ৰুতি হ'ল x কিলোমিটাৰ। যেতিয়া দ্ৰুতিটো বাঢ়ি গ'ল, তেতিয়া দূৰত্বটো একেই থাকিল, 360/x + 5। এই যে দ্ৰুতিটো বাঢ়ি গ'ল, এতিয়া আগতকৈ সময় 1 ঘণ্টা কম লাগে। তাৰমানে এইখিনিৰ পৰা এইখিনি মাইনাছ কৰিলে আমি কিমান পাম? 1 পাম। গতিকে এইটো সমাধান কৰিলে আমি দ্ৰুতিটো পাই যাম। গতিকে আমি x × x + 5 আমি লসাগু ল'লোঁ। 360 লগত x + 5 পূৰণ হ'ব, আৰু -360x = 1। নেক্সট তলৰখিনি পূৰণ কৰি দিওঁ, x² + 5x, আৰু ওপৰখিনি কি হ'ব? যে 360x + 5 × 360, 0, 6, 5, 30, 5, 3, 15, 3, 0, 6, 5, 30, 0, 5, 3, 15, 18, 1800 - 360x = 1। এইটো গ'ল। তাৰপিছত যদি বজ্ৰগোল কৰি দিওঁ, x² + 5x = 1800। x² + 5x - 1800 = 0। এইটো দ্বিঘাত সমীকৰণ হৈ গ'ল। গতিকে ইয়াক আমি সমাধান কৰিব লাগে। আমি উৎপাদক বিশ্লেষণও কৰিব পাৰোঁ, দ্বিঘাত সূত্ৰ প্ৰয়োগ কৰিও আমি কৰিব পাৰোঁ। আৰু এইবাৰটো মই দ্বিঘাত সূত্ৰ প্ৰয়োগ কৰি দিওঁ। ইয়াত a হ'ব
কাৰণ x square plus bx plus c equal to 0 আহি যেতিয়া আছে n not equal to 0 তে a equal to হ'ব 1 b equal to হ'ব 5 আৰু c equal to হ'ব -1800 তেতিয়া আমি দীঘাযুক্ত প্ৰয়োগ কৰিলে ax equal to -b plus minus square root of b square minus 4ac divided by twice a. We मान लो बहाई दूँ minus b मान 5 plus minus square root of b square 5 square minus 4ac a माने 1c माने minus 1800 divided by 2 into 1. 2 into 1 2 whole minus 5 plus minus root over 5 square 25 minus is a plus you want to go we know from 7200 equal to minus 5 plus minus root over 7225 by 2. It is 7225 or বর্গমূল তুলে লব লাগিব 7225 or যদি বর্গমূল লিয়াও 864 হল 12 পৰা 4 গলে হয় 8 আর এফালে 2 5 ইয়াত দুগুণ কৰিলে 8 গুণ কৰিব ইয়াত 5 বাৰ দিলে ইয়াত 5 5 5 25 5 16 80 82 বর্গমূল হল 85 গতিকে আমি কি পালোগৈ -5 plus minus 85 by 2 মান লাই গ'ল যদি x equal to -5 plus 85 by 2 equal to -5 plus 85 80 by 2 equal to 40 another मान पाई जोई x equal to -5 minus 85 by 2 with minus 90 by 2 equal to -45 it is impossible and to duty to ঋণাত্মক হ'ব নোৱাৰে তো মন্থন হৈ যাব গতিকে আমি কি কৰিম এটাকে দুটি উলিয়াব চাম দুটি পালো আমি কিমান 40 কিলোমিটাৰ পাৰ ঘণ্টা সেইটো এনসার গতিকে এই ধৰণে সমীকৰণবিলাক বনাই লৈ তাক আমি সমাধান কৰিব পাৰো আৰু এটা কলে কৈছো বাকি বোৰ মানে কৰিবা বনাইলে দিবা মোক দুটা বৰ্গৰ কালিৰ যোগফল 468 বৰ্গমিটাৰ যদি সিহঁতৰ পৰিসীমাৰ পাৰ্থক্য 24 মিটাৰ বৰ্গ দুটাৰ বাহুৰ পৰিমাণ উলিওৱা এতিয়া কৈছে বৰ্গ দুটাৰ কালিৰ যোগফল দিয়া আছে বৰ্গৰ কালি হ'ল বাহু স্কয়াৰ আৰু পৰিসীমাৰ পাৰ্থক্য দিছে 24 মিটাৰ পৰিসীমা হ'ল 4 ইনটু বাহু গতিকে আমি ধৰা হ'ল এটা বৰ্গৰ বাহুৰ দিশ x মিটাৰ এটাকে পৰিসীমা হ'ব 4x মিটাৰ আন্তর পৰিসীমাটো বার ধৰি লওঁ আন্তর পৰিসীমা ধৰি লওঁ মই a বুলি a যদি হয় বাহু হ'ব লাগিব a/4 এনে হ'ব লাগিব এতিয়া আমাক এটা কথা কৈছে যে সিহঁতৰ পৰিসীমাৰ পাৰ্থক্য কিমান বুলি কৈছে 24 গতিকে কোনটো ডাঙৰ কোনটো সৰু মই কোৱা নাই এটোকে ডাঙৰ বুলি ধৰি ললো a minus 4x equal to whole
24 গতি এটাৰ বৰ্গ আমি এ ধৰিছিলো আনটোৰ বৰ্গ আমি ইয়াত পাইছিলো 4x গতি এটাৰ পৰিসীমাৰ পৰা আনটোৰ পৰিসীমা বাদ দিলে পোৱা যায় 24 গতি a ইকুৱেল টু হ'ব 4x plus 24 তাৰমানে এটাৰ পৰিসীমা হ'ব কিমান আনটোৰ পৰিসীমা 4x minus 24 a equal to 4 into x plus 6 কারণ পরিসীমা হল 4 into বাহু এটাকে আনটোৰ বাহু হ'ব যি এ হৈছিল বাহুৰ বিৰ এটো পালাম কিমান x plus 6 আমি উলিয়াই লৈ পালো x plus 6 এতিয়া কৈছে বৰ্গৰ যোগফল বুলি ক'লে নেকি বৰ্গ দুটা বৰ্গৰ কালিৰ যোগফল কৈছে প্ৰশ্ন মতে দিয়া আহিব প্ৰশ্ন মতে x square এটাৰ বাহু আছিল x তাৰ কালি হ'ব x square আনটোৰ বাহু আছিল x plus 6 তাৰ কালি হ'ব x plus 6 whole square equal to হ'ব 468 এইটো সমাধান কৰি আমি বৰ্গৰ দুটাৰ বাহুৰ দিশ উলিয়াব পাৰো আমি কি কৰিম x square plus 12x plus 36 এটা একেবাৰে ইফালে আনিলো minus 468 equals 0 কৰিব twice x square plus 12x এদিন মাইনাস কৰি দিওঁ 18 পৰা 6 গলে থাকিল 2 6 পৰা 3 গলে 3 আৰু 4 থাকিল equal 0 2 কমন লৈ আমি উঠাই দিব পাৰো x square plus 6x minus 216 equal to 0 এটো আমি উৎপাদক বিশ্লেষণ কৰিব পাৰো দ্বিঘাতত্ব প্ৰয়োগ কৰিব পাৰো গতিকে আমি দ্বিঘাতত্ব প্ৰয়োগ কৰিম দ্বিঘাতত্ব প্ৰয়োগ কৰিলে a হ'ব 1 b হ'ব 6 c হ'ব -216 দ্বিঘাতত্ব মতে আমি x equal to minus b plus minus square root of b square minus 4ac by twice into patim minus b minus 6 plus minus square root of b square 6 square minus 4 a 1 c whole minus 216 divided by 2 into 1 বলে এইখিনি সমাধান কৰিলে আমি আনসাৰটো পাই যাম বলে 2 whole তলত Board the minus 6 থাকিলে plus minus 36 minus is a plus হৈ গল এইটা পূৰণ কৰো 6 4 24 4 গুণ 4 4 দিয়ে 6 আৰু ইফালে 4 গুণে 8 864 minus 6 plus minus over 900 হৈ গল divided by 2 900 বর্গমূল 30 minus 6 plus minus 30 by 2 এবার হতে ভুলাবো x equal to minus 6 plus 30 by 2 30 পুরা 6 গলে হল 24 by 2 equal to 12 আনটো দেই চাও পরে প্রথম হবে হবো x equal to minus 6 minus 30 by 2 minus 36 by 2 minus 18 এটা impossible and বাহুৰ দিশ মাইনাস হ'ব নোৱাৰে এটাকে এটা বৰ্গৰ বাহুৰ দিশ 12 মিটাৰ আৰু আনটো বৰ্গৰ বাহুৰ দিশ 12 যোগ 6 কাৰণ x plus 6 আছিল 12 যোগ 6 মিটাৰ সমান 18 মিটাৰ ঠিক আছে হ'ব আমি তিনিটা মান প্ৰবলেম কৰি দিলো দ্বিঘাতত্ব প্ৰয়োগ কৰি দ্বিঘাত সমীকৰণ সমাধান কৰিলো ইয়াৰ পিছত ক্লাছত আমি মূলৰ প্ৰকৃতি আলোচনা কৰিম আজিলে ক্লাছটো ইমানতে সামৰিছো